তিনিচুকীয়া জিলাৰ শদিয়াৰ চাপাখোৱা আৰক্ষী থানাৰ অন্তৰ্গত ঘুমতিবিল চন্দ্ৰপুৰ গাঁৱৰ নেহা থাপা নামৰ 17 বছৰীয়া এগৰাকী ছাত্ৰী বিগত 4 দিন ধৰি সন্ধানহীন হৈ আছে। চাপাখোৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰীগৰাকীয়ে উচ্চতৰ মাধ্যমিক উত্তীৰ্ণৰ মাৰ্কশ্বীট নিবলৈ ঘৰৰ পৰা ওলাই যোৱাৰে পৰা সন্ধানহীন হৈ আছে। ঘুমতিবিল চন্দ্ৰপুৰ গাঁৱৰ মনেশ্বৰ থাপা আৰু পুষ্পাঞ্জলি থাপাৰ দ্বিতীয় সন্তান নেহা থাপাৰ সন্ধানহীন সম্পৰ্কে ইতিমধ্যে আৰক্ষীক জনোৱা হৈছে যদিও ছাত্ৰীগৰাকীৰ সন্ধান ওলোৱাত আৰক্ষী প্ৰশাসন ব্যৰ্থ হোৱা বুলি পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছে। কোনো লোকে ছাত্ৰীগৰাকীৰ সন্ধান লাভ কৰিলে 9365254252 অথবা 81340-72318 মোবাইল নম্বৰত পৰিয়ালৰ সৈতে যোগাযোগ কৰিবলৈ কাটৰ আহ্বান জনাইছে। ভণ্টিৰ নাম হৈছে নেহা থাপা, হাই ছেকেণ্ডেৰী ঘৰৰ পৰা ওলাই গৈছিলে কি ছেকেণ্ড ইয়েৰৰ হেৰি লৈ যাম বুলি কৈছিলে, মাৰ্কশ্বীট ল'বলৈ আহিম বুলি কৈ মেলি, তাৰপিছত ইয়াৰ পৰা আহিলে ইয়াতে নাইকিয়া হৈ গ'ল। 7 তাৰিখ ৰিজাল্ট দিয়া হৈছে, অঁ ৰিজাল্ট হেৰিটো দিয়া আছে, অঁ কিন্তু পুলিচে একো এতিয়ালৈকে হেৰি নাই কৰা, আমি পুলিচৰ কামটো আমি কৰি আছোঁ এতিয়ালৈকে, পুলিচে নিজে তাত যোনটো লোকেশ্যন হয় পুলিচে দি যাব লাগে, অঁ পুলিচে এতিয়া আমাক লোকেশ্যনটো দি মেলি পুলিচে আমাক হেৰি কৰি পঠাইছে, আমিও তাত বিচাৰিলোঁ আমি নাপালোঁ, তাত লোকেশ্যনটো ওলাইছিলে ডুমডুমা আজাদ ৰোডৰ ওচৰত। এতিয়া কি কৈছে এতিয়া এছ পি ছাৰে বিচাৰিম বুলি কৈছে, চব ডিটেইলছকেইটা দিলোঁ, এতিয়া এছ পি ছাৰে ডিব্ৰুগড় শিৱক ফোন কৰিলে, এতিয়া এছ পি ছাৰে ওলোৱাৰ পিছত ফোন কৰিম বুলি কৈছে, চাওঁ এতিয়া কৈছে। স্কুলৰ পৰা স্কুলত আহোঁতে মানে হাই ছেকেণ্ডেৰী স্কুলত আহোঁতে মাৰ্কশ্বীট উলিয়াব আহোঁ বুলি ওলাইছে ঘৰৰ পৰা 2টামান বজাত, তেতিয়াৰ পৰা আহিলে ইয়াত অহাৰ পৰা ছোৱালীজনী নাইকিয়া হৈছে, য'ত ক'ত গৈছে মোৰ ছোৱালীজনী মোক এতিয়ালৈকে খা খবৰ মই এটাও নাই পোৱা, যেনেকৈ হ'লে মোৰ ছোৱালীজনীক মই পাব লাগিব। থানাত কি কৈ আছে, থানাত কি কৈছে ছোৱালীজনীক এতিয়া পাম পাব বুলি কৈছে আৰু ছোৱালীজনীক। 4 দিন হ'ল আজি ঘৰৰ পৰা ওলাই যোৱা, 4 দিন হ'ল শুকুৰবাৰে ওলোৱা। ডুমডুমাৰ পৰা ললিতা টিৰ ৰিপৰ্ট, নিউজ নেক্সট।